আজিৰ এই খণ্ডটোৰ প্ৰথম প্ৰশ্নটো চাব, শিৱসিংহৰ পাছত কোন ৰজা হয়? ইয়াৰ উত্তৰ হ'ব চুনেন ফা, যাক আমি প্ৰমত্ত সিংহ নামেৰেও জানো। এখেতে 1744 চনৰ পৰা 1751 চনলৈকে ৰাজত্ব কৰিছিল। নেক্সট চাব, গুৱাহাটীৰ শুক্ৰেশ্বৰ মন্দিৰ কোনজন ৰজাৰ দিনত নিৰ্মাণ কৰা হয়? ইয়াৰ উত্তৰ হ'ব প্ৰমত্ত সিংহৰ দিনত নিৰ্মাণ কৰা হয়। নেক্সট চাব, কাৰ দিনত গড়গাঁৱৰ সিংহদুৱাৰ, সোণপুৰা দুৱাৰৰ লগতে ৰংপুৰৰ পকীঘৰ নিৰ্মাণ কৰা হয়? ইয়াৰ উত্তৰ হ'ব ৰজা প্ৰমত্ত সিংহৰ দিনত এইবিলাক নিৰ্মাণ কৰা হয়। নেক্সট চাব, প্ৰমত্ত সিংহৰ পাছত কোন আহোমৰ ৰজা হয়? ইয়াৰ উত্তৰ হ'ব ৰাজেশ্বৰ সিংহ ৰজা হয়, আৰু এওঁৰ আহোম নামটো আছিল চুৰেম ফা, আৰু এখেতে 1751 চনৰ পৰা 1769 চনলৈকে ৰাজত্ব কৰিছিল। নেক্সট চাব, এওঁৰ দিনত শাসন কাৰ্য কোনে পৰিচালনা কৰিছিল? ইয়াৰ উত্তৰ হ'ব কীৰ্তিচন্দ্ৰ বৰবৰুৱাই। নেক্সট কুৱেশ্যনটো চাব, ৰংপুৰৰ তলাতল ঘৰৰ লগতে বহিষ্ঠাশ্ৰম, নৱগ্ৰহ, মণিকৰ্ণেশ্বৰ, নেঘেৰিটিং আদি দেৱালয় কাৰ দিনত নিৰ্মাণ কৰা হৈছিল? ইয়াৰ উত্তৰ হ'ব আহোম ৰজা ৰাজেশ্বৰ সিংহৰ দিনত এইবিলাক নিৰ্মাণ কৰা হৈছিল। তাৰ পিছৰ কুৱেশ্যনটো চাব, ৰাজেশ্বৰ সিংহই কোনখন নাটক লিখিছিল? ইয়াৰ উত্তৰ হ'ব কিশক বধ নামেৰে তেওঁ এখন নাটক লিখিছিল। নেক্সট চাব, কবি চূড়ামণি বুলি কোনজন আহোম ৰজা পৰিচিত? ইয়াৰ উত্তৰ হ'ব ৰাজেশ্বৰ সিংহ কবি চূড়ামণি বুলি পৰিচিত। নেক্সট কুৱেশ্যনটো চাব, ৰজা ৰাজেশ্বৰ সিংহই মণিপুৰৰ এগৰাকী ৰাজকুঁৱৰীক বিয়া পাতিছিল, তেওঁৰ নাম কি আছিল? ইয়াৰ উত্তৰ হ'ব কুৰংগ নয়নী।